तुझ्या बाबूच्या बाजून देत आहे. হে গাইজ, গুড মৰ্ণিং. কি খবৰ? ভালনে সকলোৰে? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ অন্য এটি ব্লগলৈ. আৰু ৰাতিপুৱাতে চাহপাত, লং ইলাচি, ডালচেনি এটা সৰুকৈ টোপোলা বনাইছোঁ. আজি কাবুলী চানা ৰান্ধিম. মই কাবুলী বুটৰ এনেদৰে চাহপাত দি ৰন্ধা ৰেচিপিটো খাই বহুত বেছি ভাল পাওঁ. বিশেষকৈ চলে বুলিয়েই কোৱা হয়, ইয়াত আৰু চলে মছলা কিবাকিবি এইবোৰ এড কৰা হয়, মই যিখিনি নকৰোঁ বাৰু. সাধাৰণ মছলা দিয়ে ৰান্ধিম. নিমখ দিছোঁ, প্ৰয়োজন হ'লে আকৌ পিছত ব্যৱহাৰ কৰিম. আৰু টোপোলাটো দি কুকাৰটো বন্ধ কৰি দিছোঁ. 4-5টামান চিটি অহালৈকে মই এইখিনি ৰাখি থ'ম. আৰু যেতিয়া বইল হৈ গ'ল, ঠাণ্ডা হৈ গ'ল, উলিয়াই লৈছোঁ. কাৰণ কুকাৰটোত মই আন এটা কাম কৰি ল'ম. এইটো বিটটো গুচাই ধুনীয়াকৈ টুকুৰা টুকুৰ কৰি মই কুকাৰতে দি ধুনীয়াকৈ বইল কৰি ল'ম. পানী কিন্তু বেছিকৈ ব্যৱহাৰ নকৰোঁ, অকণমান দিম. লগতে নহৰু দি দিছোঁ 4 ফুটা. এয়া মোৰ বিটখিনি হৈ গৈছে বইল কৰিবলৈ. আৰু যিখিনি পানী ৰয় সেইখিনিও পিছত মই ব্যৱহাৰ কৰিম. পিঁয়াজ লৈছোঁ 2টা. পিঁয়াজখিনি মই পিচি ল'ম. কাবুলী বুটৰ এই ৰেচিপিটোত পিঁয়াজখিনি পিচি দিলে বেছি ভাল লাগে. এয়া মোৰ পিঁয়াজ পিচি লোৱা হৈ গৈছে. সাধাৰণতে ঘুগুনিৰ দৰে খোৱাতকৈ কেতিয়াবা অকণমান বেলেগকৈ খায়ো ভাল লাগে দিয়কচোন. আনফালে আদা অলপ ৰুকি লৈছোঁ আৰু নহৰুখিনিও মিহি মিহিকৈ কাটি ল'ম, অকণমান দীঘলীয়া দীঘলীয়াকৈ. কিন্তু গোটেইকেইফুটা দিয়া নহ'ল বাৰু. আৰু এতিয়া কেৰাহীত মই তেল দি লৈছোঁ. তেলখিনি গৰম হোৱাত লং ইলাচি ডালচেনি দিছোঁ আৰু লগতে মই ইয়াত তেজপাতো দি দিম. চিকি টুকুৰা টুকুৰ কৰি দিছোঁ. লগতে নহৰুখিনি দিছোঁ আৰু আদাখিনি দিছোঁ. গোটেইখিনি ভালকৈ লৰাই লৈছোঁ. আৰু এইখিনি অকণমান ৰঙচুৱা হোৱাৰ লগতে মই পিচি লোৱা পিঁয়াজখিনিও দি ল'লোঁ. এতিয়া পিঁয়াজখিনি কেঁচা ভাৱটো যোৱালৈকে ধুনীয়াকৈ লৰাই থাকিম. জুইটো কমাই ৰাখিছোঁ, নহ'লে জ্বলি যোৱাৰ চান্স থাকে, যিহেতুকে পিচি লোৱা হৈছে পিঁয়াজখিনি. আৰু এয়া এতিয়া মছলাখিনিও দিছোঁ, জিৰা, ধনিয়া, হালধি গুড়া, লগতে দিছোঁ অকণমান জলকীয়া গুড়া. জলকীয়া গুড়া বেছিকৈ খালে বেছিকৈ ব্যৱহাৰ কৰিব পাৰে. আৰু লগতে দি দিছোঁ বিলাহী. বিলাহীখিনিও পিচি দিব পাৰিলে বেছি ভাল হয়, কিন্তু মই পিচি নাই দিয়া, টুকুৰা কৰিয়ে দি দিছোঁ. কাৰণ এতিয়া গলি যায় যিহেতুকে ইমান অসুবিধা নহয়, ঢাকোন লগাই থৈ দিলোঁ. আনফালে ৰাতি মগু তিয়াই থৈ দিয়া এইখিনি পানীখিনি টুকি থৈ দিম, তেতিয়া ধুনীয়াকৈ গজালি ওলাব. আৰু গজালি ওলোৱা মগু খাব লাগে অকণমান অকণমান. এবাৰ লৰাইও ল'লোঁ মাজতে. আৰু এতিয়া লৈছোঁ দৈ. দৈ এয়া ঘৰৰ দৈ হয়, মই 3 চামুচমান দৈ লৈ লৈছোঁ. গোটেইখিনি ভালকৈ ফেটি লৈছোঁ. আৰু দৈ ব্যৱহাৰ কৰিলে সদায় ফ্ৰিজৰ পৰা অলপ আগতে উলিয়াই থৈ দিব লাগে, নহ'লে ফাটি যায়। আৰু ভালকৈ গোটেইখিনি পুনৰ এবাৰ লৰাই লৈছোঁ. আৰু এতিয়া দৈখিনি দি দিছোঁ। দৈখিনি দিয়াৰ পিছত আমি ভালকৈ কিছু সময় ভাজি থাকিম। দৈ দিয়া সময়খিনি উলট পালত হ'লেও অসুবিধা হয়, দৈখিনি এনেকুৱা সময়তে দিব লাগে যাতে মছলাৰ লগত দৈখিনি ধুনীয়াকৈ পুনৰ ভাজ খাই যায়। এয়া আকৌ এবাৰ ঢাকোন লগাই উঠাই ল'লোঁ, লৰালোঁ, অকণমান চেনি দিছোঁ আৰু অলপ নিমখ দিছোঁ। কাৰণ মই বইল কৰোঁতে নিমখ ব্যৱহাৰ কৰিছিলোঁ যিহেতুকে। আনফালে মোৰ যিখিনি বিট বইল হ'বলৈ দিছিলোঁ সেইখিনিও ৰেডি হৈ গৈছে। এতিয়া এইখিনি মই পিচি ল'ম আৰু যিখিনি পানীখিনি আছে বইল কৰোঁতে ৰোৱা পানীখিনি সেইখিনিও মই পিছত ব্যৱহাৰ কৰিম। আকৌ ভালকৈ গোটেইখিনি লৰাই লৈছোঁ। ইমান বেছি গৰম নহয়, গৰমটো যাবলৈ নিবিচৰা হৈছে। আৰু এইফালে মছলা ফ্ৰাই কৰা হৈ গ'ল, সেইকাৰণে তাত মই বুটখিনি দি ল'লোঁ। এতিয়া কিছু সময় বুটখিনিও ভাজি থাকিম যাতে মছলাৰ লগত ধুনীয়াকৈ মিলি যায়। একেলগতে পানীসহ দি দিলে তেতিয়া ইমান ভাল নালাগে। আৰু এনেদৰে দুবাৰমান ঢাকোন লগাই লগাই ভাজি থকাৰ পিছত বুটখিনি শুকাই আহিলে আৰু এতিয়া মই পানীখিনি দি দিলোঁ। বইল কৰা পানীখিনি দিছোঁ, লগতে আৰু অলপ বেলেগ পানী এড কৰিছোঁ যিহেতুকে বইল কৰা পানী কম আছিলে। আৰু এতিয়া এইখিনি উতলি উতলি ধুনীয়াকৈ পানী কমি অহালৈকে আমি ঢাকোন লগাই লগাই লৰাই থাকিম মাজে মাজে। এয়া ধুনীয়াকৈ উতলি আছে। পুনৰ এইখিনি ঢাকোন লগাই ৰাখি থৈ দিম কিছু সময়ৰ কাৰণে যাতে পানীবোৰ কমি যায়গৈ। তেতিয়ালৈকে আটাখিনি ৰেডি কৰি লওঁ। আটা লৈছোঁ, আটাত অকণমান নিমখ ছটিয়াই দিছোঁ। আটাত অকণমান নিমখ দিলে মোৰ ভাল লাগে, যদি আপুনি ইচ্ছা নকৰে নিদিলেও কোনো কথা নাই বাৰু। আৰু লগতে ঘি দিছোঁ, মই ৰিফাইন ব্যৱহাৰ নাই কৰা। আৰু যিখিনি পিচি লৈছিলোঁ বিট সেইখিনি দি দিছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ মোহাৰি ল'ম। আৰু যিবোৰ গোটা যদি থাকি গৈছে, এয়া গোটা অকণমান পাইছোঁ, সেইখিনিও মই আঁতৰাই লৈছোঁ। এতিয়া চামুচ পাতৰ পৰা ধুনীয়াকৈ বিটখিনি লৈ ধুনীয়াকৈ গোটেইখিনি মঠি ল'ম। আজি মুঠতে মোৰ গোটেই দিনটো বিট গাজৰৰ লগত খেলা হ'ব বুলিলেও ভুল নহয়। বিট বইল কৰোঁতে যিখিনি পানী আছিলে সেইখিনি দি লৈছোঁ আৰু লগতে পানী এক্সট্ৰা প্ৰয়োজন হ'লে তাকো মই দি ল'ম। এতিয়া আটাখিনি মঠি লোৱা মোৰ প্ৰায় হৈ গৈছে আৰু ধুনীয়াকৈ বইল বনাই লৈছোঁ। বিট গাজৰৰ লগত খেলা বুলি কৈছিলোঁ নহয়, কেলে হ'ব আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো, নিশ্চয় গম পাব। ৰুটিখিনি বেলি লৈছোঁ যিহেতুকে চব্জিখিনি অকণমান সময় লাগিব, একেলগে বেলি ল'লে কৰিবলৈ সুবিধা পাওঁ। পানী কমি আহিছে আৰু এতিয়া ফাইনেল বস্তুটো দিম, কচুৰি মিঠি, যিটো নেকি মোৰ বহুত বেছি ভাল লাগে। কিন্তু সকলো ৰেচিপিতে দিব নোৱাৰি, আৰু যিটো দিব পাৰি আন কোনোবাই নোখোৱাৰ কাৰণে কেতিয়াবা দিব নোৱাৰোঁ, কিন্তু সুবিধা খুব কম পাওঁ খাবলৈ, যিটো নেকি মোৰ বহুত বেছি ভাল লাগে। অকণমান ঢাকোন লগাই দিলোঁ আৰু এয়া মোৰ চলেই ৰেডি হৈ গ'ল। অকণমান ভাঙি দিছোঁ, গেছটো কিন্তু অফ কৰি দিলোঁ আৰু এতিয়া ৰুটিখিনি পুৰি লওঁ। তাৱাখন গৰম কৰি ৰুটি দি দিছোঁ। এনেদৰে বিটৰ ৰুটি খাবলৈ ভাল হয়। আৰু এনেও বিট যিহেতুকে আমাৰ দেহৰ কাৰণে ভাল, যেনেকৈ নহওক খাবলৈ চেষ্টা কৰিব লাগে। চালাডটো খোৱা হয়েই, লাগিলে বিটৰ ৰুটি হওক, বিটৰ পায়স হওক, যিকোনো মুঠতে পিট খাব লাগে। আৰু ৰুটি পুৰা হৈ গ'ল, চলেখিনিও উলিয়াই লৈছোঁ এতিয়া। মোৰ খানা ৰেডি হৈ গ'ল, বিটৰ ৰুটি আৰু চলে ৰেডি হৈ গ'ল, খাই লওঁ। আচলতে চৰ্দি আৰম্ভ হৈছে,
যেহেতুকে বতৰ দুইটা সলনি হৈছে, গৰমো লাগে, ফেনখন নললে নহয়, গা দুবাৰ তিনিবাৰ নুধুলে নহয়, কিন্তু ঠাণ্ডা এটাও থাকে ভিতৰি ভিতৰি। সেইকাৰণে নেকি নাক আৰু ডিঙি পূৰা চেকচেকাই আছে। এইখিনি সময় বিৰাটেই বিৰক্তিকৰ হয় মানে, আৰু দুদিন বা এদিনৰ পিছত ভাল লাগিব আৰু, সেইটো চৰ্তিও মানিব পাৰি, সেইটো বৰ অশান্তিকৰ। সেইকাৰণে অশান্তিখিনি অনুভৱ নহওক বুলিয়ে ভিডিঅ' আৰম্ভ কৰিছোঁ ৰাতিপুৱাতে ভ্লগটো, নহ'লে আজি ভিডিঅ' চাগে নকৰিলোহেঁতেন। কিন্তু ব্যস্ত হৈ থাকিলে মানে অশান্তিখিনি ইমান অনুভৱ নহয়। সেইকাৰণে গৰম পানী খাব দেই সকলোৱে, মই আজিৰ পৰা আৰম্ভ কৰিছোঁ গৰম পানী খাবলৈ, খাই লওঁগৈ, আকৌ লগ পাইছোঁ, চাই থাকক। ৰুটি খাই উঠিলোহে, মাৰ পিঠাগুড়ি খুন্দাৰ চখ হৈছে এইকেইদিন। সদায় সদায় ৰাতি দুকাপ তিনিকাপ চাউল তিয়াই থৈ দিয়ে আৰু ৰাতিপুৱা খুন্দি লওঁ। এইটো ৱাণ্ডাৰ চেফৰ হয়, বহুত বেছি জল্দি হৈ যায়। চাব দেই কেই ছেকেণ্ড লাগিব, আপোনালোকে নিজে মন কৰিব। সঞ্জীৱ কাপুৰৰ ৱাণ্ডাৰ চেফ। দুপৰীয়াটো গ'ল পাৰ হৈ, বিটৰ চালাদ কিন্তু দুপৰীয়া ভাতৰ লগতো খালোঁ, আৰু বিট গাজৰৰ খেলা যে কৈছিলোঁ, এয়া দুটা বিট দুটা গাজৰ ধুনীয়াকৈ গুচাই ধুই লৈ ৰুকি লৈছোঁ। এতিয়া বিট গাজৰৰ কিবা এটা বনাওঁ বলকচোন, মিঠাইৰ দৰে। বিট আৰু গাজৰখিনি কুকাৰত দি দিলোঁ, ওপৰতে দি দিছোঁ চেনি। চেনি মই প্ৰয়োজন অনুসৰি লৈ লৈছোঁ 4 চামুচমান, আপুনি যিমান লৈ ল'ব পাৰে। আনফালে বইল হ'বলৈ দিলোঁ সেইখিনি, আৰু গাখীৰ লৈ লৈছোঁ, গাখীৰত দিছোঁ চেনি। চেনি গাখীৰ হৈ গৈছে, লগতে পাউডাৰ গাখীৰৰ 10 টকীয়া পেকেট এটা দি দিছিলোঁ, য'ত নেকি কেমেৰাটো অফ হৈ থাকিল। আৰু ভালকৈ এইখিনি অকণমান উতলিবলৈ দিছোঁ, আৰু এতিয়া ইয়াতে দি দিছোঁ পিঠাগুড়ি। এয়া ৰাতিপুৱা যে খুন্দিছিলোঁ, ভাত খোৱা চাউলৰ পিঠাগুড়ি হয়, ভাজি লোৱা নাই, এইখিনি কেঁচা পিঠাগুড়ি হয়। ধুনীয়াকৈ দি অকণমান লৰাই মেলি লৈছোঁ, আৰু ওপৰতে মই অলপ ঘিঁ দি দিম। ঘিঁ দি লৈ দুবাৰমান ভালকৈ আকৌ লৰাই লৈ এইখিনি ঢাকোন লগাই কিছু সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি দিম। কিন্তু পটককেতো ঠাণ্ডা নহয় বাৰু। আনফালে আমাৰ কুকাৰটো চিটিটো মই এৰি দিছোঁ, ধুনীয়াকৈ সিজিছে গোটেইখিনি। চাওক, পানী কিন্তু ব্যৱহাৰ কৰা নাছিলোঁ, আপোনালোকে নিশ্চয় মন কৰিছে, কাৰণ গাজৰ আৰু বিটত যিহেতুকে পানী থাকে নিজে নিজে হৈ যায়। আনফালে পেনখন গৰম কৰি ঘিঁ দিলোঁ, আৰু লগতে 7টামান কাজু এনেদৰে খুন্দি লৈছোঁ, সেইখিনিও দি লৈ অকণমান লৰাই লৈছোঁ। আৰু এতিয়া তাতে মই দি দিম বিট আৰু গাজৰখিনি, যিখিনি নেকি ধুনীয়াকৈ বইল কৰি লৈছিলোঁ, আৰু এতিয়া লৰাই লৈছোঁ ভালকৈ। আৰু ইয়াত মই ব্যৱহাৰ কৰিম পাউডাৰ গাখীৰ 10 টকীয়া পেকেট এটাই, অকণমান অকণমানকৈ দি ল'ম, একেলগতে গোটেইখিনি দি নলওঁ, তেতিয়া মিলাবলৈ অসুবিধা হ'ব, গোটা হৈ থাকিব পাৰে। এনেদৰে অকণমান অকণমানকৈ দিলে ধুনীয়াকৈ মিলি যায় গোটেইখিনি। আৰু এইখিনি দিয়াৰ পিছত দিছোঁ ডালচেনি পাউডাৰ অকণমান। সাধাৰণতে এনেধৰণৰ ৰেচিপিবোৰত ইলাচি পাউডাৰ দিয়া হয়, কিন্তু ডালচেনি পাউডাৰ দিও খাই চাবচোন, কেতিয়াবা টেষ্টটো কিন্তু ভাল লাগে, আৰু ডালচেনি এনেও ভাল হয় আমাৰ দেহৰ কাৰণে। মছলাবোৰৰ কিবা এটা নহয় কিবা এটা গুণাগুণ থাকেই, কিন্তু ব্যৱহাৰ কৰাৰ ওপৰত কথা, বেছি হ'লেও অসুবিধা হৈ যায়। আনফালে পিঠাগুড়িখিনি মই অকণমান মঠি ল'লোঁ, ভালকৈ ঠাণ্ডা হোৱাই নাছিলে, অকণমান ঘিঁ দি দি মঠিছোঁ, আধা থৈ দিলোঁ কাৰণ বহুত আছিলে, যথেষ্টখিনি হ'ব, সেইকাৰণে আধাই দি হৈ যাব বুলি আকৌ ঘিঁ দুবাৰমান দি লৈ ধুনীয়াকৈ মিহি হোৱালৈকে মই এইখিনি মঠি লৈছোঁ। আপোনালোকে নিশ্চয় মন কৰিব পাৰিছে, এতিয়া গোটেই ডোটো মিহি হৈ গ'ল। আৰু বাটাৰ পেপাৰ এখনৰ ওপৰত লৈ এতিয়া এইখিনি ধুনীয়াকৈ বেলি ল'ম, ধুনীয়াকৈ যাতে সমান হৈ যায় সেইটো মন কৰিব লাগে। পিঠাগুড়িহে বৰ বেছি অসুবিধা নহয় কৰিবলৈ, কিন্তু ফাটি যোৱাৰ চান্স এটা থাকে, যিহেতুকে পিঠাগুড়িত সেই আঠা ভাৱটো ইমান নাথাকে। আৰু এতিয়া ওপৰত মই বিট গাজৰ যিখিনি হালোৱা টাইপ বনাই লৈছিলোঁ সেইখিনি দি দিছোঁ। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কি বনাবলৈ গৈ আছোঁ, প্ৰথমতেতো দেখাইছিলোঁ বাৰু। আৰু এক্সট্ৰা অংশখিনি কাটি পেলালোঁ, গোটেইখিনি ভালকৈ মিলাই লোৱাৰ পিছত দেখুওৱাৰ ধৰণেৰে মই এইটো ৰোল কৰি গৈছোঁ। এইখিনি অকণমান সাৱধানে কৰিব লাগে, বেলেগ একো টান নহয়, কিন্তু সাৱধানে কৰিলে ভাঙি যোৱাৰ চান্স নাথাকে বা বিজুতি নঘটে, কামটো ধুনীয়াকৈ হৈ যায়। আৰু এতিয়া খুব ধুনীয়াকৈ ৰোলটো হৈ গ'ল, এয়া মন কৰিছে নিশ্চয়। আৰু বাটাৰ পেপাৰখনেৰে ধুনীয়াকৈ গোটেইটো মেৰিয়াই ল'ম, আৰু মেৰিয়াই লৈ কিছু সময়ৰ কাৰণে মই এইটো ৰাখি থৈ দিম ফ্ৰিজত, যাতে অকণমান ছেট হৈ যায়। আৰু এয়া মোৰ ৰেডি হৈ গ'ল, থৈ দিলোঁ ফ্ৰিজত ভৰাই। আৰু কৈছিলোঁ নহয় আজি মোৰ বিট গাজৰৰ খেলা হ'ব, চৰ্দি হৈ আছে ন, অকণমান গৰম গৰম কিবা এটা খাই লওঁ। আপোনালোকেও ট্ৰাই কৰিব পাৰিব, এতিয়াতো বৰষুণ আৰম্ভ হ'ব লাহেকৈ, গৰমটো আছে যদিও। আৰু এতিয়া খুন্দি লৈছোঁ জালুক অলপ, লগতে আদা, আদা টুকুৰাটো নিশ্চয় মনেই কৰিছে কিমান ডাঙৰ আছে। চচপেন তাত পানী লৈ লৈছোঁ, পানী যথেষ্ট দিছোঁ, আৰু লগতে ইয়াৰ 4-5 টুকুৰামান লোকেল চিকেন আছিলে সেইখিনি দি দিছোঁ। মই চুপ বনাম বুলিয়ে এইখিনি ৰাখি থৈছিলোঁ, আৰু ভালকৈ লৰাই লৈছোঁ। ব্ৰইলাৰ হোৱা হ'লে এতিয়া বহুত ফেন ওলালে হয়, লেতেৰা ওলালে হয়, কিন্তু লোকেল যিহেতুকে একো লেতেৰা নাথাকে। লগতে আদাখিনি দি দিলোঁ, আৰু গাজৰ, এতিয়া মন কৰিছেনে গাজৰ আৰু বিটৰ খেল যে বুলি কৈছিলোঁ, সেয়াই গাজৰ বিটেই আৰম্ভ পৰা শেষলৈকে থাকিলেই আজি। লগতে বন্ধাকবি অলপো দি দিলোঁ মিহি মিহিকৈ কাটি লৈ, আৰু গোটেইখিনি ভালকৈ উতলিবলৈ দিছোঁ। উতলিছে লৰাইছোঁ, জালুকৰ গুড়া দি দিছোঁ, গুড়া ঠিক নহ'লগৈ, অকণমান ডাঠ ডাঠ হৈ থাকিল। আৰু গোটেইখিনি ভালকৈ পানী কমি হোৱালৈকে আমি উতলাই থাকিব লাগিব। লাহে লাহে পানী কমি আহিছে, মই অকণমান ঘুটনি লগাই দিছোঁ, এইটো অপশ্যনেল হয়, আপুনি ইচ্ছা নকৰিলে নকৰিলেও হ'ব। ইয়াতে কৰ্ণফ্লৰ কিবাকিবি দিব পাৰে, মই কিন্তু নিদিওঁ। অকণমান দিছোঁ মেগি, 10 টকীয়া মেগি এটাৰ আধা দিছোঁ, সম্পূৰ্ণ নাই দিয়া। কিবা এটা নিজৰ মতে কৰি খাবলৈ মন যায় ন কেতিয়াবা, আৰু যিহেতুকে চৰ্দি আৰম্ভ হৈছে বুলিতো কৈছোঁৱে, অকণমান মেগি মছলাও দি দিছোঁ।
গোটেইটো নাই দিয়া আৰু ইয়া লাহে লাহে পানী কমি আহিলে মই মাংসখিনি উঠাই ইয়াক মিহি মিহি কৰি হাতেৰে ছিগি দি দিছোঁ তেতিয়া খাবলৈ ভাল লাগিব নহ'লে গোটা হৈ থাকিলে ইমান ভাল নালাগিব নিমখটো দিয়া নাছিলোঁ মন কৰিছিলে নিশ্চয় এতিয়া নিমখ দিলোঁ কাৰণ পানী কমি আহিছে যিহেতুকে প্ৰথমতে দি দিলে নিমখটো বাঢ়ি যোৱাৰ মানে কমি যাবনে বাঢ়ি যাবনে একো হেৰি কৰিব নোৱাৰি হৈ গ'ল অকণমান সময় ঢাকোন লগাই ৰাখিছিলোঁ আৰু ফ্ৰেছ হৈ আহি এতিয়া খাবলৈ বহিছোঁ যদি চৰ্দি লাগি থাকে ডিঙিটো যদি চেক চেকাই থকা বা কিবা এনেকুৱা টাইপৰ যদি হয় এনেদৰে জালুক আদা দি যদি মানে কিবা এটা খাই দিয়া যায় নহয় বহুত বেছি ভাল লাগে তুমি খাবা নেকি মই আদাখিনি উলিয়াই দিছো আদা পিচবোৰ বহুত দিছো যিহেতুকে আদাৰ সোৱাদটো পুৰা আহিছে লগতে জালুক সাধাৰণতে মোৰ মেগী খোৱা নহয় আপোনালোকে দেখিছে চাগে মোৰ মেগী ইমান মানে এনেকে নহয় কিবা এক্সট্ৰাকে পকৰি চকৰি খালে বা কিবা বনালে বেলেগ কথা এনেই সাধাৰণতে মই মেগী নাখাওঁ কিন্তু এনেকে কেতিয়াবা চলি যায় তোমাৰ আদাবোৰ কোনে চুবাব দিছে কোৱাচোন দেউতাই দেউতাই কেলে চুবাব দিছে নহয় মোৰ একো নাই হোৱা গৰম গৰম চুপ খোৱা হৈ গ'ল কিন্তু ঠাণ্ডা ঠাণ্ডা কৰি থোৱা মেইন বস্তুটো এতিয়াও কাটিবলৈ বাকীয়ে আছে এইটো এইটো এতিয়া মই এইটো একদম পাৰফেক্ট হৈছে এনেকে লৈ এনেকে খাই চোৱা চোৱা মজা মোৰ বিট গাজৰ পিঠাগুড়িৰে বনোৱা মিঠাইৰ দৰে কিবা এটা যিটো নেকি মিঠাই ঠিক বুলিব নোৱাৰি ৰেডি হৈ গ'ল আজি গোটেই দিনটো মই বিট আৰু গাজৰৰ লগত খেলি থাকিলোঁ বুলিলেও ভুল নহয় আপোনালোকে নিশ্চয় মন কৰিছে কথাটো ৰাতিপুৱাৰ পৰা বিট গাজৰ বিট গাজৰ বিট গাজৰ কেই দিনটো শেষ হৈছে দেখিবলৈ ভাল হৈছে লগতে খাই চালোঁ খাবলৈও টেষ্টি হৈছে তেনেহ'লে বিট গাজৰ লগত গোটেই দিনটো পাৰ কৰিছোঁ যদিও একো বেয়া লগা ধৰণৰ হোৱা নাই ভালেই হৈছে বাৰু আশা কৰোঁ আপোনালোকে দেখি কেনে পাইছে কমেণ্ট কৰি জনাব লগতে যদি ইচ্ছা কৰে এবাৰমান ট্ৰাই কৰি চাব আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে বাই বাই